মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, প্ৰমাণ কৰা যে দুটা ঐক্যকেন্দ্ৰিক বৃত্তত ডাঙৰ বৃত্তটোৰ জ্যাডালে সৰু বৃত্তটোক স্পৰ্শ কৰিলে জ্যাডাল স্পৰ্শ বিন্দুত সমদ্বিখণ্ডিত হয়। এটা কেন্দ্ৰ লৈ পেলাই ইয়াত এটা বৃত্ত আৰু এটা এনেকৈ ডাঙৰ সৰু বৃত্ত বহুতকেইটা বনাব পাৰি। কেন্দ্ৰ এটা হৈ পেলাই যদি বেলেগ বেলেগ বৃত্ত আমি বনাওঁ, ব্যাসাৰ্ধ বেলেগ বেলেগ লৈ পেলাই যদি আমি বৃত্ত বনাওঁ, তাক ঐক্যকেন্দ্ৰিক বৃত্ত বুলি কোৱা হয়। এতিয়া ইয়াত আমি দুটা বৃত্তৰ কথা ইয়াত কৈছে, গতিকে দুটা বৃত্ত, এটা সৰু এটা ডাঙৰ, দুটা বৃত্ত চেম কেন্দ্ৰ দি পেলাই দুটা বৃত্ত আমি বনাম। এই দুইটা বৃত্তৰ ডাঙৰ বৃত্তটোৰ জ্যাডাল কি হ'ব? ডাঙৰ বৃত্তটোত AB এডাল জ্যা আমি ধৰি ল'লো। এই জ্যাডাল কি হ'ব? সৰু বৃত্তটোৰ এটা বিন্দুত স্পৰ্শ কৰিব। ইয়াত দিছে কি? বৃত্তত ডাঙৰ বৃত্তটোৰ জ্যাডালে সৰু বৃত্তটোক স্পৰ্শ কৰিলে, সৰু বৃত্তটোক স্পৰ্শ কৰিছে নাই? সৰু বৃত্তটোক স্পৰ্শ কৰিলে জ্যাডাল স্পৰ্শ বিন্দুত সমদ্বিখণ্ডিত হয়। এই স্পৰ্শ বিন্দুত জ্যাডাল দুটা ভাগ হয়, এইটো প্ৰমাণ কৰিব দিছে। এতিয়া আমি প্ৰথমতে কি লিখিম? ধৰি ল'ম কি অকেন্দ্ৰযুক্ত দুটা ঐক্যকেন্দ্ৰিক বৃত্ত লোৱা হ'ল। এতিয়া ডাঙৰ বৃত্তৰ AB জ্যাডাল সৰু বৃত্তৰ এটা মাত্ৰ বিন্দু Pত স্পৰ্শ কৰে। এই কি কৰিছে? এই ডাঙৰ বৃত্তৰ AB জ্যাডাল কি কৰিছে? সৰু বৃত্তৰ এটা মাত্ৰ বিন্দু Pত স্পৰ্শ কৰিছে নাই? সৰু বৃত্তৰ স্পৰ্শ কৰিলে কি কৈছে? ইয়াত এটা বিন্দুত স্পৰ্শ কৰিছে কাৰণে কি হ'ব? গতিকে সৰু বৃত্তটোৰ AB এডাল স্পৰ্শক হ'ব। এই সৰু বৃত্তটোৰ কি হৈ যাব? AB ডাল স্পৰ্শক হ'ব। প্ৰমাণ কৰিব লাগে কি AP আৰু BP সমান, এই দুইটা সমান। প্ৰমাণ কৰিব লাগে যে AP সমান BP। অংকন। এতিয়া অংকনত আমি কি কৰিম? প্ৰথমতে OP, এই OPটো আমি সংযোগ কৰিম। এতিয়া অংকনত লিখিম কি? OP সংযোগ কৰা হ'ল। অংকন প্ৰমাণত কি হ'ব? আমি জানো যে বৃত্তৰ যিকোনো বিন্দুত টনা স্পৰ্শকডাল স্পৰ্শ বিন্দুৰ মাজেৰে যোৱা ব্যাসাৰ্ধৰ লম্ব। তাৰমানে বৃত্তৰ যদি আমি যিকোনো বিন্দুত আমি স্পৰ্শক টানো, এই সৰু বৃত্তটোৰ কথা বুজাইছে। সৰু বৃত্তটোৰ AB এডাল স্পৰ্শক, গতিকে বৃত্তৰ আমি যিকোনো বিন্দুত যদি স্পৰ্শক টানো, স্পৰ্শকডাল কি হয়? স্পৰ্শ বিন্দুত এই কেন্দ্ৰৰ পৰা স্পৰ্শ বিন্দুলৈ টনা যিটো আমাৰ ব্যাসাৰ্ধ, এইটো ব্যাসাৰ্ধ হয় নে নাই? এই ব্যাসাৰ্ধডাল কি হয়? স্পৰ্শকৰ ওপৰত লম্ব হয়। ইয়াত কি হৈছে? P বিন্দুত সৰু বৃত্তৰ AB এডাল স্পৰ্শক, P বিন্দুত সৰু বৃত্তৰ AB এডাল স্পৰ্শক আৰু OP ইয়াৰ ব্যাসাৰ্ধ। OPটো এই সৰু বৃত্তটোৰ ব্যাসাৰ্ধ। স্পৰ্শক AB আৰু ব্যাসাৰ্ধ হ'ল OP। গতিকে OP লম্ব AB। আমি সৰু বৃত্তটো চাওঁ, যদি সৰু বৃত্তটোৰ বাহিৰত আছে AB এটা বিন্দু স্পৰ্শ কৰি, গতিকে এইটো AB এডাল স্পৰ্শক হৈ যাব সৰু বৃত্তৰ। আকৌ কি হ'ব? ডাঙৰ বৃত্তটোৰ ভিতৰত আছে নাই ABটো? গতিকে ডাঙৰ বৃত্তটোৰ কি হ'ব? জ্যা হ'ব AB। মানে OPটো AB লৈ লম্ব, তাৰমানে কেন্দ্ৰৰ পৰা কি হৈছে? জ্যা লৈ লম্ব হৈছে। গতিকে লম্বডালে কি কৰে? দুটা সমদ্বিখণ্ডিত কৰে। মানে সমদ্বিখণ্ডিত মানে দুটা সমান ভাগত ভাগ কৰে। কেন্দ্ৰৰ পৰা টনা লম্বই জ্যাডালক সমদ্বিখণ্ডিত কৰে। ইয়াত ডাঙৰ বৃত্তৰ AB এডাল জ্যা, ডাঙৰ বৃত্তৰ কি হৈছে? AB এডাল জ্যা আৰু কি? OP লম্ব AB, OP লম্ব AB। গতিকে কি হৈ যাব? OP AB সমদ্বিখণ্ডক। কি হৈ যাব? সমদ্বিখণ্ডক হোৱাৰ লগে লগে AP আৰু BP এইটো আৰু এইটো দুইটা ছাইড সমান হৈ যাব। অৰ্থাৎ কি হ'ব? AP সমান BP। থেংক ইউ।